সমাগত শারদীয় দুর্গোৎসব। দুর্গোৎসবর প্রাক্ষণত রূপহী নামৰ সংস্থাটোৰ বিশেষ পদক্ষেপ। গুৱাহাটীৰ দীঘলীপুখুৰীত অবস্থিত সত্যনাথ বৰাহলত অনুষ্ঠিত কৰিছে রূপহী প্রদর্শনী অনুষ্ঠান। এই প্রদর্শনী অনুষ্ঠানত অসমৰ বিভিন্ন প্রান্তৰ পৰা অহা মুঠ 32খন বিপণীয়ে অংশগ্রহণ কৰিছে। অর্গেনাইজেশনটোৰ নাম হৈছে রূপহী, রূপহী এক্সিবিশন। রূপহীখন হৈছে রূপর পোহার, মানে আমি এখন 12 বছৰৰ পৰা কৰি আহিছো। বছৰেকত দুখনকৈ কৰোঁ, এখন বহাগ বিহুৰ আগত, এখন শারদীয় দুর্গা পূজার আগত। আমি 4 দিনীয়া 5 দিনীয়া যেনেকৈ সুবিধা হয় কৰি আহিছো। আৰু এইটো সত্যনাথ বৰা হল দীঘলীপুখুৰীৰ পাৰত, ইয়াতেই আমি প্ৰত্যেক বছৰ কৰি আহিছো আৰু আগলৈকে কৰি যাম। আৰু আমাৰ এটা ভাল লাগে কি, ইয়াতে গোটেই উত্তৰ পূৰ্বাঞ্চলৰ বিপণী আহে আৰু তেওঁলোকক আমি এখন ভাল প্লেটফৰ্ম দিবলৈ পাৰিছোঁ বুলি আমি ভাবোঁ। এইটো কাৰণতে আমাৰ আৰম্ভণিতে আছিলে অকল 16খন ষ্টল, কিন্তু এতিয়া 16খনৰ পৰা ডাবল হৈ 32খন বিপণী আমি ইয়াতে মানে একমেণ্ডেশ্যন দিব পাৰিছোঁ। বিগত 12 বছৰে এই প্ৰদৰ্শনী অনুষ্ঠান আয়োজন কৰিছে রূপহী নামৰ সংস্থাটোৱে। এইবাৰ 4দিনীয়াকৈ আয়োজন কৰিছে প্ৰদৰ্শনী অনুষ্ঠানটো। রূপহী প্ৰদৰ্শনীত আপুনি পাব বিভিন্ন মেখেলা চাদৰ, শাড়ী, বেড কভাৰ, গৃহ সজ্জাৰ বিভিন্ন সামগ্ৰী। ইয়াতে অকল চাদৰ মেখেলা বুলিয়েই নহয়, চাদৰ মেখেলাটো থাকেই, অসমীয়া চাদৰ মেখেলা, শাড়ী, হাউচৱেৰ আইটেম, বেড কভাৰ, বেডশ্বীট, কুশ্বন কভাৰৰ পৰা, তাৰপিছত হেণ্ডিক্ৰাফ্ট আছে, হোম ডেকৰ, গোটেইখিনি বস্তু একেখন চাদৰ তলতে গ্ৰাহকক আমি এৰি দিব পাৰিছোঁ। আৰু ইয়াৰ বিপণীসমূহখিনিয়ে মানে কেনেকুৱা নিজৰ নিজৰ ডিজাইনখিনি এক্সক্লুচিভ হিচাপে উলিয়াই আনে, যিখিনি গ্ৰাহকৰ চইচক গুৰুত্ব দিয়া হয়, গ্ৰাহকৰ চইচৰ ওপৰত গুৰুত্ব দি গোটেই বস্তুখিনি উলিয়াই আনে। এইবাৰ 5দিনীয়া, 24 তাৰিখৰ পৰা চলিছে, 28 তাৰিখলৈকে চলিব, আৰু ৰাতিপুৱা 10 বজাৰ পৰা সন্ধিয়া 8:30 বজালৈকে খোলা থাকে। এই অনুষ্ঠানত অংশগ্ৰহণ কৰি বিপণীসমূহৰ গৰাকীয়ে সুখী অনুভৱ কৰিছে, কিয়নো তেওঁলোকে এখন মঞ্চ লাভ কৰিছে। লগতে এইবাৰ অনুষ্ঠানত গ্ৰাহকৰ মিশ্ৰিত সঁহাৰিৰ কথা উল্লেখ কৰে তেওঁলোকে। মই হেঙৰাবাৰীৰ পৰা আহিছোঁ। এইখিনি হৈছে ক্লে ফ্লাৱাৰ, এই গোটেইখিনি ক্লে ফ্লাৱাৰ, হাই ক্লে ফ্লাৱাৰ, এটা জাষ্ট ক্লেৰ পৰা বনোৱা গৈছে। থাইলেণ্ডৰ ক্লেটো ইম্পৰ্টেড হয়, থাইলেণ্ডৰ পৰা অনা গৈছে। ইয়াৰ প্ৰতিটো পাৰ্টছেই হেণ্ডমেড হয়, একদম বাৰ্ডছৰ পৰা পেটেলছলৈকে চব প্ৰতিটো পাৰ্টছেই মানে হেণ্ডমেড। প্ৰাইচবোৰ ধৰক এইকেইটা অকণমান ডাঙৰ, যিহেতু এইকেইটা অলপ 2000 মান পৰে, আৰু এইকেইটা অলপ সৰু সৰু চাইজৰ, বিভিন্ন ধৰণৰ কাষ্টমাইজ কৰিব পাৰি। এই সৰু চাইজৰকেইটা 450, আৰু এই অৰ্কিডবোৰ 1250 কৰি ৰাখিছোঁ। বেয়া লগা নাই, ঠিকে আছে, গ্ৰাহকৰ ক্ৰাউড বাৰু অলপ কম। মই বেলতলা তিনিআলিত থাকোঁ, ঘৰৰ পৰাই মই বৰ্তমান কৰি আছোঁ। পৰিচ কালেকশ্যন মোৰ PSC, তেনেকৈ পেজো আছে মোৰ ফেচবুক, ইনষ্টাগ্ৰামত, আৰু কৰি ভালেই লাগিছে। অলপ কাষ্টমাৰ ৰেছপঞ্চটো আনবাৰতকৈ অকণমান কম পাইছোঁ এইবাৰ, তথাপি ঠিকেই আছে আৰু। মেখেলা চাদৰ, শাড়ী, তাৰপিছত চব আছে, পাটৰ আছে, এইবিলাক পাটৰ হয়, টচ আছে, পাট আছে, শাড়ী, মেখেলা চাদৰ, এইবিলাক কটন কেঁচা পাট হ'ব, এনেকুৱা চব ধৰণৰ মেখেলা চাদৰ পোৱা যায়। মই একচুৱেলি ৰুক্মিণী নগৰ দিছপুৰৰ পৰা মই আহিছোঁ, আৰু মোৰ ইয়াতে যেনেকৈ মোৰ শাড়ীৰ বিজনেছ হয়, এইটো শাড়ী হয় কমপ্লিট। তো মোৰ তাতে কেৰেলাৰ পৰা চেন্নাই, কাশ্মীৰ, বেংগল, চববোৰ প্ৰডাক্ট আছে, মানে অল কাইণ্ড অফ, মতলব সিহঁতৰ যেনেকৈ শাড়ী হয় তাতে। এতিয়া আমি ইয়াতে কিনিব গ'লে কি হয়, অনলাইনত কিনিব লাগিব বা তাতে ফিজিকেলি কোনোবাই গ'লেহে পাৰ্চেছ কৰিব পাৰিব। তো মই সেইটো সুবিধা দিয়াৰ কাৰণে মই ইয়াতে চব প্ৰডাক্ট ৰাখিছোঁ, এতিয়া চব আহিব লাগে আৰু পাৰ্চেচ কৰিব লাগে। বেয়া লগা নাই, কিন্তু মানে ক্ৰাউডটো আমি যেনেকৈ আশা কৰিছিলোঁ সেইটো হিচাপত ক্ৰাউডটো পোৱা নাই এতিয়ালৈকে। ষ্টিল আমি কালিলৈকে আছোঁ, আশা কৰোঁ অহাকালিলৈকে হ'ব। তো এনে ভাল লাগিছে, যথেষ্টখিনি ভাল সিহঁতৰ সুবিধা, আমি আহি ভাল পাইছোঁ।
আছোঁ।